কেইদিনমান আগত ইয়াতে ভিডিওটি কৰিছিলোঁ দানা দিয়াই নাই এতিয়ালৈ মাছে আহি ৰৈ আছে দানাৰ কাৰণে আপোনালোকে চাব পাৰে যথেষ্ট ভাল ফলাফল আহিছে খুব কম দিনত আহিছে চান্দা আৰু কৰচ আছে লগতে আমুৰ কাপৰ সৰু সৰু পোনাও আছে যিহেতু পোনাকেইটা যথেষ্ট উন্নত মানৰ আছিলে আৰু দানাও চাউপিন দানা আৰু ইউনিভাৰ দানা দিয়া হৈ আছে লগত চি ভিটামিন দানাৰ সৈতে চি ভিটামিন মিনাৰেল মিক্সাৰ মিলাই দিয়াৰ উপৰিও সময়ে সময়ে ছয়েল প্ৰবায়'টিক আৰু ৱাটাৰ প্ৰবায়'টিক ব্যৱহাৰ কৰি থকা হৈছে যাৰ বাবে পানী কালাৰ প্ৰায় সেউজীয়া হৈছে অৰ্থাৎ ইয়াতে প্লাংটনৰ প্ৰচুৰ পৰিমাণে সৃষ্টি হৈছে যিয়ে মাছখিনিক খুব কম দিনত ডাঙৰ হোৱাত সহায় কৰিছে আপোনালোকেও মাছক দানা দিয়াৰ সমান্তৰালভাৱে প্ৰাকৃতিক খাদ্য প্ৰস্তুত কৰিবৰ কাৰণে প্ৰয়াস কৰিব অৰ্থাৎ পুখুৰীত যাতে প্লাংটনৰ সৃষ্টি হয় তাৰ প্ৰতি নজৰ ৰাখিব এনে কৰিলে মাছ কম দিনত ডাঙৰ হ'ব লগতে মাছসমূহ স্বাস্থ্যৱান হ'ব তাৰোপৰি দানাৰ খৰচো কমি যাব এই কথালৈ মন ৰাখিলে নিশ্চয় আমাৰ মীনপালকসকলে উপকৃত হ'ব তাৰোপৰি পুখুৰীৰ মাটি পানী যাতে কেতিয়াও প্ৰদূষিত নহয় সেইকাৰণে এজন মীনপালকে সময়ে সময়ে প্ৰয়োজনীয় ঔষধ পাতি প্ৰয়োগ কৰি থাকিব লাগিব এনে কৰিলে নিশ্চয় আপোনালোকে সফল হ'ব পাৰিব আজিলৈ এৰিছোঁ আগলৈ চাই থাকিব আমাৰ চেনেল বিষ্ণু ফিছ ফাৰ্মিং লগতে দানা পোনা ঔষধৰ বাবে পোনপটীয়াকৈ যোগাযোগ কৰিবলৈ নাপাহৰিব ধন্যবাদ।